হাই এভরিওয়ান, গুড মর্নিং। আৰু এই দেখিছেই নহয় মই ফ্ৰেছ হৈ মই চুলিকেইটাল অলপ বান্ধি লৈছোঁ, যিহেতু মোৰ বিৰাটে পাতলা চুলি, বাহিৰত যিহেতু ইমানেই গৰম ভাবিলোঁ অলপ বান্ধিয়ে লওঁ বহুত দিনৰ, কাৰণ মই চুলি মেলিয়ে থওঁ বেছিভাগ, বাট আজি ভাবিলোঁ বান্ধি লওঁ। আৰু এতিয়া মই ওচৰৰ মাৰ্কেটলৈ যাম, লোকেল মানে চব্জি ওলাই বিৰাটে ফ্ৰেছ চব্জি, তো কি কি কিনিম, অকল চব্জিয়ে নহয় আৰু বিৰাট কিবাকিবি কিনিম, চব বস্তু দেখুৱাম কি কি বজাৰ কৰিম। আৰু এতিয়া মই মৌচুমদাৰ লগত ৰাতিপুৱাই যাব লৈছোঁ, বাট ৰাতিপুৱাই যিহেতু ব্ৰেকফাষ্ট বুলিয়ে অলপ খিচিৰিকৈ বনাব, এইটো তাকেই মই অলপ হেৰি কৰি দিছোঁ, হেল্প কৰি দিছিলোঁ। আৰু এই দেখিছে চিম্পল খিচিৰি অলপ বনাইছে, তাৰপিছত ফুলকবি চব্জিও বনাব, তাকেই দেখুৱাম। ৰেচিপিটো নেদেখুৱাওঁ, বিৰাটে চিম্পল হয় আৰু চবেই জানে, মই এইটো বেলেগ এদিন কেতিয়াবা বেলেগ ব্লগত দেখুৱাম, এতিয়া যিহেতু টাইমেই নাই এইবিলাক দেখুৱাবলৈ, বাট যি কৰিছোঁ তাকো আপোনালোকক শ্বেয়াৰ কৰিব বিচাৰিছোঁ কাৰণে অলপ দেখুৱাই দিছোঁ। দেখিছে নহয় জাতিলাও দিয়ে একদম চিম্পল, আলু চালু একোৱেই দিয়া নাই ইয়াত, অকল জাতিলাও, হালধি, নিমখ আৰু ৰচুন কেইফুটামান দিয়া হৈছে, আৰু অলৰেডি খিচিৰিটো পাতি দিয়া হৈছে। আমি আহি আহি পাওঁ মানে হৈয়ে যাব আৰু। আৰু ইয়াৰ জাতিলাও চব্জি অকণমানো বনাইছোঁ পিঁয়াজ দি, এতিয়া বজাৰলৈ যাওঁ আহক। আৰু বজাৰো পালোহি, দেখিছে নহয় বজাৰখন দেখিয়ে মনটো ইমানেই ভাল লাগি যায়, ইয়াত চব বস্তু পোৱা যায়, এনেকুৱা একো বস্তু নাই যে পোৱা নাযায়, লোকেল বস্তু চবেই পাব আপোনালোকে, দেখিছে নহয় ফ্ৰেছ ফ্ৰুটছৰ পৰা আদি কৰি ভেজিটেবলছ পৰা আদি কৰি চব, কিছুমান দোকান খোলাই নাই কাৰণ যিহেতু আমি বেছি ৰাতিপুৱাই আহি গৈছোঁ, ইয়াত দেখিছে নহয় শাক পাচলি। আৰু এতিয়া আমি কেইটামান বস্তু কিনি লওঁ, কি কি লৈছোঁ আপোনালোককো দেখুৱাম, চাই থাকিব ভিডিঅ'টো। জলকীয়াটো
আৰু এতিয়া ঘৰ আহি সোমাইছো আশা করিলো সকলোৱে মোৰ ব্লগটো চাই ভাল পালে যদি ভাল পালে তেনেহলে লাইক শেয়ার কমেন্ট কৰি দিব আৰু যি সকলে নতুন আহিছে মোৰ চ্যানেলটো তেওঁলোকে সাবস্ক্রাইব কৰি দিব আকৌ লগ পাম বাই